খবৰৰ বৃদ্ধি পাইছে অসমত কৰোণাত মৃত লোকৰ সংখ্যা GMCHত মৃত্যু কৰোণা সংক্ৰমিত এজন লোকৰ মৃত লোকজন গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰ কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল লোকজন তিনিচুকীয়াৰ গুইজানত ঘৰ গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰৰ 12 মেত মুম্বাইৰ পৰা উভতিছিল অসমলৈ দুৰ্ভাগ্যজনকভাৱে তিনিজনলৈ বৃদ্ধি পাইছে অসমত কৰোণাত মৃত লোকৰ সংখ্যা GMCHত মৃত্যু হৈছে কৰোণা সংক্ৰমিত এজন লোকৰ মৃত লোকজন গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰ কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল লোকজন তিনিচুকীয়াৰ গুইজানত ঘৰ গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰৰ 12 মেত মুম্বাইৰ পৰা তেওঁ উভতিছিল অসমলৈ তিনিচুকীয়ালৈ বৃদ্ধি পাইছে অসমত কৰোণাত মৃত লোকৰ সংখ্যা GMCHত মৃত্যু হৈছে কৰোণা সংক্ৰমিত এজন লোকৰ মৃত লোকজন গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰ কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল লোকজন তিনিচুকীয়াৰ গুইজানত ঘৰ গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰৰ 12 মেত মুম্বাইৰ পৰা উভতিছিল অসমলৈ গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰ কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল আৰু বয়স আছিল 71 বছৰ মুম্বাইৰ পৰা 12 মেত তেওঁ উভতিছিল অসমলৈ তাৰপিছতে তেওঁক কোৱাৰেণ্টাইনত ৰখা হৈছিল স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছিল স্বাস্থ্য পৰীক্ষাত তেওঁ COVID-19 পজিটিভ ধৰা পৰিল তাৰপিছতে তেওঁৰ চিকিৎসা চলি আছিল কিন্তু চিকিৎসাৰ মাজতেই দুৰ্ভাগ্যজনক খবৰটো আহিল যে তেওঁৰ মৃত্যু হৈছে পূৰ্বতে দুজনৰ মৃত্যু হৈছিল এতিয়া তিনিজনলৈ বৃদ্ধি পাইছে কৰোণাত মৃত লোকৰ সংখ্যা GMCHত মৃত্যু হৈছে কৰোণা সংক্ৰমিত এজন লোকৰ নাম ইতিমধ্যে আমি জনাইছোঁ গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰ কৰ্কট ৰোগত তেওঁ আক্ৰান্ত হৈ আছিল মুম্বাইত চিকিৎসাৰ বাবে গৈছিল কিন্তু 12 মেত তেওঁ অসমলৈ উভতি আহিছিল কিন্তু উভতি অহাৰ পাছত তেওঁৰ শৰীৰত COVID-19 পজিটিভ ধৰা পৰিল আৰু এতিয়া তেওঁৰ মৃত্যুৰ খবৰ আহিছে তিনিচুকীয়াৰ গুইজানত ঘৰ গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰৰ আৰু তিনিচুকীয়াৰ গুইজান অঞ্চলত শোকৰ ছাঁ পৰিছে অধিক জনাব আমাৰ তিনিচুকীয়াৰ সংবাদদাতা উপাসনা গোস্বামীয়ে উপাসনা কি কি খবৰ আছে আৰু হয় প্ৰাঞ্জল ইতিমধ্যে ক'ব লাগিব যে সঁচাকে বহুত দুখৰ খবৰ তিনিচুকীয়াবাসীৰ বাবে আৰু তিনিচুকীয়াৰ জিলাৰ প্ৰথমটো খবৰ বুলি ক'ব লাগিব COVID-19 আক্ৰান্ত হৈ মৃত্যু হৈছে গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰ 71 বছৰ বয়স বুলি ক'ব লাগিব তেখেতৰ আৰু তেখেতে আমি জানিব পৰা মতে তেখেতে মুম্বাইৰ পৰা যিখিনি যিসকল ছখন বাছেৰে যোগেৰে যি কেঞ্চাৰ ৰোগীসকল আহিছিলে কৰ্কট ৰোগীৰ আক্ৰান্ত হৈ আছিলে তাৰ ভিতৰত এজন তেখেতো আছিলে আৰু প্ৰথমতে তেওঁ গুৱাহাটীত উপস্থিত হৈ হোটেল ৰেজিষ্ট্ৰেশ্যন লৈ তেওঁ এডমিট কৰা হৈছিলে আৰু কোৱাৰেণ্টাইনত ৰখা হৈছিলে আৰু যেতিয়া কোৱাৰেণ্টাইনত ৰখাৰ পিছতে তেওঁক যেতিয়া কৰ্কট ৰোগত আক্ৰান্ত হোৱাৰ পিছত তেওঁ যেতিয়া পজিটিভ যেতিয়া তেখেতৰ ওলালে দেহত আক্ৰান্ত কৰোণা আক্ৰান্ত তেতিয়া তেখেতক ততাতৈয়াকৈ GMCHত ভৰ্তি কৰোৱা হৈছিলে আৰু আজি আমাৰ হাতত যিহেতু ইমান দিনে কোৱাৰেণ্টাইন হৈ আছিলে GMCHত ভৰ্তি কৰোৱা হৈছিলে পৰীক্ষাসমূহ তেওঁলোকে চলি আছিলে আৰু যিহেতু আজি আমাৰ হাতত আহি পৰিছে হিমন্ত বিশ্ব শৰ্মা স্বাস্থ্য মন্ত্ৰীগৰাকী নিজে টুইট কৰিলে যে আজি তেখেতৰ হঠাতে মৃত্যু হওঁতে কৰোণা আক্ৰান্ত হৈতো এই বহুত ভয়াৱহ কথা বুলি ক'ব লাগিব তিনিচুকীয়াবাসীৰ কাৰণে কিন্তু তিনিচুকীয়া জিলাত যিহেতু প্ৰথমটো পজিটিভ কেছ বুলি ইতিমধ্যে আমি জানিবলৈ পাইছোঁ আৰু তিনিচুকীয়া জিলাত যিহেতু বহিৰাজ্যৰ লোকসকল ইতিমধ্যে আহি আছে আৰু কেইবাটা তিনিচুকীয়া জিলাৰ কেইবাটা স্থানতো তেওঁলোক কোৱাৰেণ্টাইন হৈ আছে আৰু তেওঁলোকৰ যি নমুনাসমূহ সংগ্ৰহ কৰা হৈছিলে হোৱাৰ পিছতো তেওঁলোকে এতিয়ালৈকে আমাৰ হাতত ৰিপৰ্ট আহি পোৱা নাই কিন্তু আমি আজিকালিৰ ভিতৰতে আমি তেওঁলোকৰ ৰিপৰ্টো আমাৰ হাতত আহি পাব যে কেনেকুৱা স্থিতিত তেওঁলোক এতিয়া বৰ্তমান আছে আৰু এয়া সঁচাকৈ বহুত দুখজনক ঘটনা বুলি ক'ব লাগিব কিন্তু তিনিচুকীয়াবাসী এতিয়াও যেন সজাগ হোৱা নাই তেনেকুৱা যেন আমি দেখিছোঁ আমি দেখিব পাইছোঁ যিহেতু প্ৰতিদিনে আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি দেখুৱাই আহিছিলোঁ যে সজাগ হ'বলৈ সময় আহি গ'ল কিন্তু চবতে যেতিয়া অসমৰ বিভিন্ন প্ৰান্তত যিহেতু ইতিমধ্যে ধৰা পৰিছে তিনিচুকীয়াখন হয়তো বেছি দূৰ নাই কিন্তু লোক এতিয়া সজাগ হোৱা নাই ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰা নাই মাস্ক পৰিধান কৰা নাই আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি বাৰম্বাৰকে কৈ আহিছিলোঁ তিনিচুকীয়াবাসী আৰু এয়াই সঁচাকৈ আজি এক ভয়ংকৰ খবৰ আমাৰ হাতত আহি পৰিছে বুলি ক'ব লাগিব উপাসনা যিহেতু এতিয়া পৰিয়ালৰ লোকে অন্ত্যেষ্টিক্ৰিয়াটো অংশগ্ৰহণ কৰিব নোৱাৰিব গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰৰ পৰিয়ালৰ তৰফৰ পৰা কিবা মন্তব্য প্ৰতিক্ৰিয়া আহিছে নেকি হয় যিহেতু এতিয়ালৈকে গোপিন্দ্ৰ চন্দ্ৰ মালাকাৰৰ লগত তেখেত বম্বেলৈ গৈছিলে ট্ৰিটমেণ্ট কৰিবলৈ তেখেতৰ লগত পত্নী আৰু তেখেতৰ ল'ৰা লগত গৈছিলে আৰু তেওঁলোক তিনিচুকীয়া গুইজানৰ আপোনাৰ অশোক নগৰৰ তেখেত বাসিন্দা হয় তেওঁলোক আৰু এতিয়ালৈকে গুইজানৰ ঘৰ এতিয়ালৈকে কোনো তেওঁলোকৰ পৰিয়ালৰ লগত এতিয়ালৈকে আমি সম্পৰ্ক হ'ব পৰা নাই কিন্তু আমি চেষ্টা কৰি আছো চেষ্টা আমাৰ অব্যাহত ৰাখিছে এতিয়ালৈকে ধন্যবাদ উপাসনা গোস্বামী পৰিয়ালৰ পত্নী আৰু পুত্ৰ যিহেতু তেওঁ লগতে গৈছিল মুম্বাইলৈ আৰু মুম্বাইৰ পৰা উভতি অহাৰ পাছতো তেওঁলোকক এতিয়া কোৱাৰেণ্টাইন হয়তো কৰা হৈছে তেওঁলোককো অন্য ধৰণে পৃথককৈ ৰখা হৈছে তেওঁলোকৰো স্বাস্থ্য পৰীক্ষা কৰি থকা হৈছে কিন্তু ৰাজ্যত কৰোণাত বা COVID-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা তিনিজনলৈ বৃদ্ধি পালে
মহানগরীত লকডাউনের নীতি নিয়ম উলঙ্ঘা করা হয়েছে। আদাবাড়ীত খোল খালে